somoko kopahi sadar ar hemeka asol khode mate aukhi. Good morning from Nazira. Aji Nazira pura ami goi asu Borhil. Borhil iar pura ami mane ki 5 km durotto mane ki eta Borhil mul logot goi ase efla digonto ase ar subscribe koi dibo de amar dosto channel ঠিক আছে সাবস্ক্রাইব কৰি দিব কিন্তু সাবস্ক্রাইব কৰিব নাপাহিব বৰহিল চাব গৈছো ইমান ধুনিয়া প্লেস পিকনিক জগা নেকি তো দেখা নাই চাও আজি কেনেকা লাগিছে আৰু ইয়াৰ পৰা মানে কি 5 কিলোমিটাৰ দূৰত্ব মানে কি তাকপি ৰাস্তা বহুত বেয়া হেডু গানে এতিয়া গৈ আছো গৈ পিনে মই বৰহিল আপোনালোকক প্লেস দেখাই আছো চাই থাকক এফালে ভাইদা গৈ আছে মানে কি বাইকৰ প্ৰবলেম কাৰণে মানে ৰাস্তা ইমান বেয়া চক না ডাম্পাৰ সোমাই মানে সোমাই পিনে মানে কি বৰবাদ কৰি দিছে ইমান ডাঙৰ ডাঙৰ গাড়ীকেইটা মানে কি সোমাই পিনে ইয়াৰ ৰাস্তাটো বনোৱা নাই এতিয়ালৈকে ন সেইটো কাৰণে চক না ৰাস্তা চক কেনেকুৱা হৈ গৈছে পূৰা বোকাৰ মাজেদি যাব লগা হৈছে খোজকাঢ়ি ইয়াত দৌৰি দৌৰি যাব লগা হৈছে বগান মাজে মাজে দি যাব লগা হৈছে পুরা মানে নেচারেল ভিউ পাইছো ইয়াত বতাটো ইমান ধুনিয়া লাগিছে মানে কি কম তলত পুরা মানে কি পানী ইমান ধুনিয়া জায়গা আর কি কম আর গৈ আছো পাহাড়ৰ ওচৰত মানে কি পাই গলো আর পাহাড়টো মানে কি ইমানে মানে ওচৰত দেখাইছে আর গৈ আছো কিন্তু পুৱাই নাই এতিয়ালৈকে গৈ আছো গৈ আছো গৈ আছো আর আপোনালোকে যদি কেতিয়াবা যদি নাজিৰাৰ ল'ৰাকেইটা বা ছোৱালী কোনোবাই যদি পিকনিক খাব আহে তো বৰহিলত আহিব পাৰে আপোনালোকে ইমান ধুনীয়া প্লেচ বোলে আৰু জানুৱাৰী মাহত মানে কি পুৰা ভিৰ হয় তাত পুৰা বগান মাজেদি যাব লগা হৈছে বাইকখন মানে উঠিব পৰা নাই মানে কি ইমান বোকা মাজেদি যাব লগা হৈছে না সেইটো কাৰণে বোকাৰ মাজে তিনিজন গৈ আছোঁ এটা বাইকত তিনিজন গৈ আছোঁ পুৰা ভাগৰ লাগিছে মানে কি খোজকাঢ়ি যাব লগা হৈছে এতিয়া ভাইদা মানে কি আগফালে গুচি গ'ল এইটো বাইক লৈ গুচি গ'ল আৰু লগৰটো গৈ আছে এইটো চাওক না কেনেকুৱা বোকা বোকা ৰাস্তা সেইটো কাৰণে বাইকৰ অলপ প্ৰব্লেম হৈ যায় যাব কাৰণে আৰু মোৰ সৰস্বতী পূজা যদি ভিডিঅ'টো আপোনালোকে চোৱা নাই তো ডিস্ক্ৰিপশ্যনৰ লিংকটো দিয়া আছে চাই ল'ব কালি পৰহি মই আপলোড কৰিছোঁ সৰস্বতী পূজা পূৰা ধামাকাদাৰ কাৰেংঘৰৰ ফুৰিব আহিছিলোঁ আপোনালোকে যদি চোৱা নাই ডিস্ক্ৰিপশ্যনৰ লিংকটো দিয়া আছে চাই ল'ব পাৰিব আপোনালোকে যদি নতুনকৈ চাই আছে তই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনখন দবাই দিবা কাৰণ নতুন নতুন ব্লগ মই দি থাকোঁ আপোনালোক চাব বুলি আশা থাকিল বোকা দিনত যদি বোকা দিনত যদি আপোনালোকে গাড়ী লৈ আহিব কেনেকুৱা লাগিব ভাইটি বাইক লৈ আহিলে মানে ইমান প্ৰব্লেম দিছে মানে কি কি ক'ম আৰু অলপ গৈছোঁ আৰু নামিব লগা হৈছে মানে উপায় নাই আৰু কি কৰিম বহুত এক্সাইটেড হৈ আছোঁ আপোনালোকে যদি ভিডিঅ' শ্বুটিং কোনোবাই যদি কৰে ইয়াত আহিব পাৰে বৰহিলত নাজিৰাত আছে ইমান ধুনীয়া প্লেচ আপোনালোকে নহ'লে আপোনালোকে যদি কভাৰ চং বনায় তেতিয়াও আহিব পাৰিব
एकदम माने धुनिया शॉट लब पाइबो आपनलोके इयाट आइ पिने ड्रोन शॉट लले आरो धुनिया हबो माने एबा आही सब आपनलोके इयाट माने कि गदादर हिंगर भोरी खुज असे हेतु काने माने बोर हिल तो बिख्यात आरो मय अलप पिसत देखाबो चेष्टा करिम आपनलोका गदादर हिंग भोरी खुज करातो मय एक्चुअली नाजिरा तामुल सिंगात आसिलो तारपरा माने कि 5 किलोमीटर दूरत्व एटु बोर हिल तो आसे तो कुनबाय जदि उसोट आसे त इयाट आहिबो पाइबो इमान धुनिया पिकनिक प्लेस होय आपन लगे जानुवारी टाइबो पूरा भी थके माने इयाट नदी चाहे नदी हिटू साइड माने कि नावेदी पार हो पिने हिटू साइड माने नागालैंड डिस्ट्रिक्ट धरा हिटू साइड नागालैंड भाई हिटू साइड नागालैंड न आरो नागालैंड हिटू साइड गदादर खोज करा जगह तो कौन फल आसे एफला गदादर हिंगर माने कि खोज करा जगह तो अलग आगत आसे मैं देखा चेष्टा करें आपनलोक आरो हिटू साइड टाइप आसे हिटू साइड माने कि नावेदी पार हो पिने हिटू साइड नागालैंड डिस्ट्रिक्ट धरा এখন চাই পাছে এখন ইয়াৰ পৰা মানে কি হিহঁতৰ মানে কি হয় পানীৰ অলপ প্ৰব্লেম দিয়ে ন সেইটো কাৰণে ইয়াৰ পৰা চাপ্লাই কৰে এইফালে মেচিনটো আছে এইফালে চব এইফালে মেচিনটো আছে এইফালে দি সিহঁতি মানে গোটেইকেইটাই এইফালে ইয়াৰ পৰাই পানীটো চাপ্লাই কৰে সিহঁতে চাই পাছে আপোনালোকে ইয়াৰ পৰা পানী সিহঁতৰ মানে বহুত অসুবিধা হয় ন সেইফালে সেইটো কাৰণে ইয়াত ইয়াৰ পৰা পানীটো চাপ্লাই কৰে চব কেনেকুৱা বনাইছে এতিয়া বলক মই গদাদৰ হিংগৰ মানে ভৰি খোজ কৰা ভৰি চিনটো আছে তাতে মই দেখাব চেষ্টা কৰিম এইফালে মানে কি ভাইদা আছে ভাইদাৰ পৰা জানিব বিচাৰিম মানে কি ইয়াৰে হয় ন সেইটো কাৰণে ভাইদা দেখাই আছে আমাক কোনটো কি হয় জগা মটৰটো চব না কিমান ডাঙৰ আছে মটৰটো চব কেনেকুৱা বনাইছে আগফালে ভাইদা গৈ আছে মানে কি ইয়াৰে হয় ন আমিতো নাজানো তো তেওঁ অলপ দেখাই আছে আমাক কোনটো কি হয় গদাদৰ হিংগৰ এইটো ভৰিৰ চিহ্নবোৰ আছে দিগন্ত আহিছে দিগন্তৰ পৰা বৰ হিলৰ কিছু কথা মই জানিব বিচাৰিম মই শুনামতে মানে কি গদাদৰ হিংগৰ ইয়াত বৰশীটো পাইছিলে ইয়াত ভৰি হাতো এইবোৰ আপোনাৰ ভৰিৰ চিহ্নবোৰ আগৰ দিনৰ হয় গদাদৰ হিংগৰ আপোনাৰ ভৰিৰ চিহ্নবোৰ ইয়াত দেখিব পাই ইয়াত দেখিব পাইছে ইয়াত আপোনালোকে ভৰিৰ চিহ্নবোৰ চক কেনেকুৱা আছিলে ভৰিৰ চিহ্নটো এইবোৰ বৰ হিল নামে বিখ্যাত এইটো আহিব আপোনালোকে ইয়াত ফুৰিবলৈ ভাল লাগে পিকনিক প্লেচ হয় ধুনীয়া প্লেচ নেচাৰ আছে যোনটো নেচাৰ আপোনালোকে চাই ভাল পাব আৰু আহিব পিকনিক চিকনিক ফুৰিবলৈ আৰু ইয়াত চক না শিলগুটিকেইটা চক কিমান ডাঙৰ ডাঙৰ শিলগুটি ইয়াত চক সিমান ডাঙৰ ডাঙৰ শিলগুটি আছে ইয়াত ইয়াৰ পৰা আমি উঠি আছোঁ এইকেইটা গোটেইকেইটা মানে শিলগুটি হয় এই ভিডিঅ'টো চাই আছে প্লিজ আমাৰ দোস্তক অলপ ছাপোৰ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব ফ্ল' কৰিব লগতে কমেণ্ট কৰি দিব ভাল লাগিব যদি ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই ছাবস্ক্ৰাইব কৰি দিব এতিয়াই কৰি দিয়ক এতিয়াই কৰি দিয়ক বাটনটো প্ৰেছ কৰি দিব ঠিক আছে থেংক ইউ চ' মাছ ভিডিঅ'টো চোৱাৰ কাৰণে আকৌ লগ পাম নেক্সট ভিডিঅ'ত ধামাকাদাৰ ভিডিঅ' আহি আছে মানে কি আপোনালোকে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক